নমস্কার বন্ধু সকল আজি মানে পুনের একটা রেসিপি ভিডিও লো আকৌ এবাৰ আকুঁ রেসিপি ভিডিও মানে আজি ছাগলী মাংস অকন আনিছে বতরও ঠান্ডা গতি এটা ভাবি তাকে বনা আর ভাবিল আপনারও অনুমান দেখ ময়নও কেন ছাগলী মাংস অকন বনাও বলছেন এটা ডাঙৰ চাইজৰ তিনিটা পিঁয়াজ কাটি ললোঁ আৰু লগতে পিচি ল'লোঁ আদা নহৰু পেষ্ট গোটা জিৰা আৰু শুকান জলকীয়া দি পেলাই এটা ধুনীয়া পেষ্ট বনাই ল'লোঁ আৰু এয়া হৈছে ছাগলী মাংসখিনি চাওকচোন ইমান লোভ লগা ছাল থকা নেপালী কাটিং ছাগলী আৰু কেৰাহীখন গৰম হোৱাৰ লগে লগে মই এয়া তেলখিনি দি ল'লোঁ আৰু প্ৰথমতে মই আলুখিনি ফ্ৰাই কৰি ল'ম বাৰু আপোনালোকে পিছত কৰিলেও হ'ব মই প্ৰথমতে কৰোঁ এয়া আলুখিনি ফ্ৰাই কৰি লওঁ প্ৰথমতে তেতিয়া আলুখিনি অলপ দেৰিকৈ দিম প্ৰথমতে ফ্ৰাই কৰি আলুখিনি থৈ ল'ম আৰু মাংসখিনি ভজাৰ অলপ পিছতহে আলু নহ'লে আলুখিনি পূৰা ভাগি যায় গতিকে ফ্ৰাই কৰি আলুখিনি থৈ ল'ম মই আলু ফ্ৰাই কৰি আছোঁ এয়া আৰু আলু ফ্ৰাই কৰি হৈয়ে গ'ল আৰু লগতে মই পিঁয়াজখিনিও দি দিলোঁ আচলতে হাজবেণ্ড ওচৰে পাঁজৰে আছে তেখেতে কৈ আছে যে পিঁয়াজখিনি দি দিয়ে গতিকে দি দিলোঁ আৰু তেওঁ কথা মতে পিঁয়াজখিনি তেতিয়ালৈকে মই আলুখিনি চাইড কৰি ল'লোঁ যিহেতু ফ্ৰাই হৈ গ'ল আৰু সেইফালে তেল গৰম হৈ থকাৰ কাৰণে পিঁয়াজখিনিও দি দিব তেখেতে ক'লে কাৰণে মই এনেকৈ পিঁয়াজখিনি দি দিলোঁ তেতিয়া আচলতে খৰধৰকৈ হয় আৰু অকণমান আৰু এয়া প্ৰথমতে পিঁয়াজখিনি ফ্ৰাই কৰি লওঁ ব্ৰাউন কালাৰ হোৱালৈকে আৰু এয়া তাত এতিয়া দুটা জলকীয়া দুটা আকৌ দি দিলোঁ আৰু এতিয়া পিচি লোৱা আদা নহৰু পেষ্টখিনি দি দিলোঁ তাত জিৰা আৰু গোটা জিৰা আৰু জলকীয়া দিছোঁৱেই কৈছোঁৱেই আগতে এতিয়া গোটেইখিনি ধুনীয়াকৈ মই ফ্ৰাই কৰি ল'ম ব্ৰাউন কালাৰ হোৱালৈকে মছলাটো আচলতে খুব ধুনীয়াকৈ ভাজি ল'ব লাগে মই এনেই মছলাতে গোটেইখিনি দি দিওঁ বাৰু জিৰা ধনিয়া ৰেড চিলি পাউদাৰ যি য'ত দিব লাগে মই তেলতে এনেকৈ দি মছলাখিনি দি ভাজোঁ কিন্তু আজি এনেকুৱা ষ্টাইলতে বনাইছোঁ আৰু এয়া দিলোঁ নিমখ হালধি আপোনালোকে চেনি অকণমানো দিব পাৰে মই আজি চেনি দিয়া নাই চেনি অকণ দিলে আচলতে খুব ধুনীয়া ৰং এটা হয় আৰু এয়া চাওক ইমান ধুনীয়া হৈছে মছলাখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁগৈ তেল এৰিছে মছলাখিনিৰ পৰা মই এতিয়া মাংসখিনি দি দিম ধুনীয়াকৈ আৰু এয়া দিছোঁ ৰেড চিলি পাউডাৰ অকণমান দি দিছোঁ আচলতে আজি মোৰ মতে নহয় হাজবেণ্ডৰ মতে বনাই আছোঁ তেখেতৰ অকণমান ষ্টাইলটোও মোতকৈ বেলেগ বনোৱা মই কৈছোঁৱেই মই তেলতে সকলো দিওঁ কিন্তু তেখেতে অকণমান পিছত দিয়ে এয়া এতিয়া মাংসখিনি বুলি চাওকচোন মাংসখিনি কি ধুনীয়া লোভনীয় হয়নে বাৰু মোৰ কিন্তু ছাগলী মাংস এনেকুৱা নেপালী কাটি হ'লে বিৰাটেই লোভ লাগে ফ্ৰাই কৰি থকা পাই খাবলৈ মন যোৱা নিচিনা হৈ যায় ইমান ধুনীয়া হয় ফ্ৰাই কৰি হোৱাৰ পিছতে এয়া চাই থাককচোন এয়া ধুনীয়াকৈ মই মছলাখিনি মাংসত সোমাই যোৱাকৈ ধুনীয়াকৈ ভাজিলোঁ চাওকচোন এয়া ধুনীয়াকৈ ভাজি লৈছোঁ মই মাংসখিনি আৰু এয়া চাওক অলপ সময়ৰ পিছত মাংসখিনি এনেকুৱা হৈছে কি ধুনীয়া হৈছে চাওক এতিয়া অকণমান লৰাই মই আচলতে পানীটো কম কমকৈ দিওঁ একেবাৰতে সৰহকৈ নিদিওঁ অকণমান অকণমান পানী দি মই এতিয়া এনেকৈ লৰাই আছোঁ এয়া চাওক ধুনীয়াকৈ আকৌ সেইখিনি প্ৰথমতে দিয়া পানীখিনি শহি গ'ল আকৌ এতিয়া মই অকণমান একাপ পানী দি দিম তেনেকেই মই অকণমান অকণমান পানী দি মাংসটো লৰাই থাকিম পুৰা সিজি যোৱালৈকে তেনেকেই লৰাওঁ এয়া মই আকৌ একাপ পানী দিলোঁ তেনেকৈ কম কমকৈ দি বনাবচোন মাংসখিনি সঁচাই বহুত টেষ্টি হয় আৰু প্ৰায়টো পুৰা কৰি ল'ব লাগে তেতিয়া মাংসটোৰ টেষ্ট বহুত বেছি ধুনীয়া হয় আৰু ফাইনেলি মোৰ এয়া মাংস উতলি গ'ল আৰু ধুনীয়াকৈ সিজি গ'ল আৰু আজি এয়া ছাগলী মাংস মোৰ ৰেডি হৈ গ'ল